Assamese programming classes. Welcome to the C programming tutorial introduction. It is C programming tutorial উপৰত আমি অলপ ডিসকাস কৰিম আৰু C languageৰ অলপ basic features to explore কৰিম। It all features of C language. C language to invent কৰিছিলে ডেনিছ ৰিচি বেল ল্যাবৰেটৰীছত 1972 Basically it invent কৰিছিলে Unix operating system to বনাবৰ কাৰণে Unix operating system যদিও আমি আজিকালি ইউজ নকৰো কিন্তু তাৰ ডেৰিভেটিভস যেনেকুৱা Android, macOS আৰু Linux হেবোৰ আমি ৰেগুলাৰলি ইউজ কৰি আছো ইটো এটা ফাউন্ডেশন অপাৰেটিং সিস্টেম আছিল সো হেতু অপাৰেটিং সিস্টেম তো বনাবৰ কাৰণে C ল্যাঙ্গুৱেজ টো ইনভেন্ট কৰা গৈছিল ডেনিছ ৰিচে ইনভেন্ট কৰিছিল নেক্সট হল C ল্যাঙ্গুৱেজ টো এটা হাই লেভেল ল্যাঙ্গুৱেজ যেনেকুৱা Python, JavaScript, Java তেনেকুৱা C ল্যাঙ্গুৱেজ টো এটা হাই লেভেল ল্যাঙ্গুৱেজ যত আমি ইংলিশ ওয়ার্ডস যেনেকুৱা ইউজ কৰো আৰু ইটো হাই লেভেল ল্যাঙ্গুৱেজ টো কম্পাইলাৰে ট্ৰান্সলেট কৰি দিয়ে মেচিন ল্যাঙ্গুৱেজত নেক্সট C ল্যাঙ্গুৱেজ কিয় শিকিব লাগে কাৰণ C ল্যাঙ্গুৱেজটো আমাক প্ৰগ্ৰামিংৰ ফাউন্ডেশন দিয়ে C language আমি যেতিয়া শিকো তেতিয়া তেনেকুৱা কনসেপ্টস পাম যেনেকুৱা for loops if else variables আৰু syntaxৰ যেনেকুৱা semicolon দিব লাগে brackets braces functions হেবোৰ ইম্পৰ্টেন্ট কনসেপ্টস তো পাই যাও যিহৰ লগত আমি বেলেগ এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ ইজিলি শিকিব পাৰো নেক্সট হল simple and easy to learn C programming language তো simple হয় মই এগ্ৰি কৰো কি Python তো easier হয় C languageৰ কৈ কিন্তু C language তো যেতিয়া আমি শিকিম তেতিয়া আমাৰ এটা ফাউন্ডেশন তো ডেভেলপ হৈ যাব যিহৰ লগত আমি যিকোনো এটা বেলেগ ল্যাঙ্গুৱেজ ইজিলি ক্যাচ আপ কৰিব পাৰিম নেক্সট হল ফাস্ট এন্ড এফিশিয়েন্ট C language তো ফাস্ট হয় আৰু এফিশিয়েন্ট হয় হে কাৰণে এটো ইউজ কৰা যায় অপাৰেটিং সিস্টেমস বা সিস্টেম সফটওয়্যাৰ বনাব বা গেম ডেভেলপমেন্ট বা গ্ৰাফিক্স ম্যানিপুলেশন সিস্টেম সফটওয়্যাৰস হেবোৰ ইউজ কৰিব পাৰি ফাস্ট হয় নেক্সট ইট হল ওভাৰভিউ অফ টিউটোৰিয়েল ইটো টিউটোৰিয়েলটো মই বেলেগ বেলেগ পাৰ্টছত ডিভাইড কৰি দিছো আৰু প্ৰত্যেকটো পাৰ্ট এটা টপিকৰ ওপৰত ডিসকাস কৰে যেনেকুৱা ভেৰিয়েবলস হলে জাস্ট অনলি অন ভেৰিয়েবলস হেতু ভিডিওটো ডিসকাস কৰিব উইথ এক্সাম্পলস মই ট্ৰাই কৰিম যদি পসিবল হয় তাৰ পিছত আছে ইট ইজ ফোকাস টু গিভ আ গুড ফাউন্ডেশন অফ দ্য C ল্যাঙ্গুৱেজ যিবোৰ টিউটোৰিয়েলস মই বনাম যিবোৰ টিউটোৰিয়েলস থাকিব ইটো চেনেলত C প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত হেতু আপোনাক এটা ফাউন্ডেশন দিবৰ কাৰণে হেল্প কৰিব আৰু sorry for the mistakes যদি কিবা এটা মিস্টেক হয় টিউটোৰিয়েলত হেতু প্লিজ কমেন্টৰ থ্ৰুৱেদি কাৰেক্ট কৰি দিব আৰু sorry যদি মিস্টেক হয় কিবা এটা টিউটোৰিয়েলত নেক্সট হল কম্পাইলেশন এণ্ড এক্সিকিউশন উইন্ডোজত যদি কম্পাইল কৰিব লাগে C program তেতিয়া আমি ইউজ কৰিব পাৰিম সফটওয়্যাৰ dev C++ dev C++ C language বা C++ language দুটাও কম্পাইল হ'ব জাস্ট এক্সটেনশনটো .c দি প্লে সেভ কৰি কম্পাইল কৰিলে হৈ গল এটো এটা IDE হয় ইন্টিগ্ৰেটেড ডেভেলপমেন্ট এনভায়ৰনমেন্ট য'ত এডিটৰ প্লাস কম্পাইলাৰ প্ৰি-বিল্ট আছে মই ডাউনলোড লিংকটো ডেসক্ৰিপচনত দি দিম নেক্সট হল লিনাক্স য'ত উবুন্টু ডিষ্ট্ৰ উবুন্টু অপাৰেটিং সিস্টেমটো আমি ইউজ কৰিম এটো প্ৰিফাৰ্ড মেথড হয় কাৰণ এটো মেজৰিটি অফ দ্য কলেজেছ ইন ইণ্ডিয়া এটো ইউজ কৰা যায় আৰু এটো কম্পিউটাৰ সায়েন্স ষ্টুডেন্টছৰ কাৰণে উবুন্টু শিকাটো ইম্পৰ্টেন্ট হয় কাৰণ ইয়াত আমি টাৰ্মিনেলৰ নলেজ আৰু যেহেতু এটো ওপেন সোর্স হয় আমি বেছি শিকিব পাৰো তাৰ ইন ডেপথত Next to whole books and references kiki books follow korbo lage first book to whole programming in NCC by E Balaguru Swami etu book to popular hoy famous hoy aru etu book to jetia apuni porhibo tetia C language or complete details with in depth examples apuni idea to pai jabo functions pointers variables sob ebur concepts or in depth idea to pai jabo Next book to let us see Yashwan Kanetkar মই এটো বুকটো বেছি প্ৰিফাৰ কৰো বিগিনাৰ্স কাৰণে কাৰণ ইয়াতে সিম্পল ওয়েত ডিসকাস কৰা গৈছে ইয়াৰ কনসেপ্টস বোৰ ইজি ওয়েত প্ৰেজেন্ট কৰিছে Yashwante আৰু এক্সাম্পলস বোৰ সিম্পল হয় বিগিনাৰ্সে ইজিলি ক্যাচ আপ কৰিব পাৰিব এটো বিগিনাৰ্সৰ কাৰণে এটা ভাল বুক থাৰ্ড সোর্স তো আছে অনলাইন লাৰ্নিং আমি গিক্স ফৰ গিক্স বা টিউটোৰিয়েলস পইণ্ট হেবোৰৰ পৰা মেটেৰিয়েলস বোৰ ৰিড কৰি পেলাই লাৰ্ন কৰিব পাৰিম বা ইউটিউব বা বেলেগ সোর্সেস যেনেকুৱা Udemy বা Coursera Una Academy হেবোৰৰ পৰা শিকিব পাৰিম কিন্তু যেতিয়া আমি বুক পঢ়িম তেতিয়া ডিটেইলছত আইডিয়াটো পাই যাম হেকাৰণে বুক পঢ়াটো বেছি ভাল হয় এজ আ ৰেফাৰেন্স নেক্সট গুড লাক মই ট্ৰাই কৰিম এই টিউটোৰিয়েলটো যাতে সিম্পল আৰু ইজি ওয়েত এক্সপ্লেইন কৰিব পাৰো ইন সিম্পলেস্ট অফ দ্য সিম্পল ওয়াৰ্ডস ইউজ কৰি পেলাই এক্সপ্লেইন কৰিব পাৰো আশা কৰো এই টিউটোৰিয়েলটো আপুনি চাই পেলাই শিকিব পাৰে my main purpose is to help the students
ষ্টুডেণ্টছবোৰ যাতে আমাৰ আসামত যি কম্পিউটাৰ ছায়েন্স কোৰ্চ লৈছে সেইবোৰ শিকিব পাৰে ইজি ৱেত আৰু যাতে হেল্প কৰে যোনে কনফিউজ আছে সেইবোৰ চি প্ৰগ্ৰামিঙৰ ওপৰত সেইটো টিউটৰিয়েলছবোৰ চাই পেলাই টিউটৰিয়েলছ আৰ ইন দ্য চি প্ৰগ্ৰামিং প্লেলিষ্ট মই এটা চি প্ৰগ্ৰামিং প্লেলিষ্ট বনাইছোঁ তাতে য'ত চব টিউটৰিয়েলছ চি প্ৰগ্ৰামিঙৰ থাকিব ওৱান বাই ওৱান পাৰ্ট বাই পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 তেনেকুৱা থাকিব আৰু থেংক ইউ সেইটোৱে আছিলে এইটো ব্ৰিফ ইন্ট্ৰডাকশ্যনৰ হেভ এ নাইচ ডে ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু তেনেকুৱা প্ৰগ্ৰামিং ভিডিঅ'ছ কম্পিউটাৰ ছায়েন্স ৰিলেটেড ভিডিঅ'ছৰ এক্সপ্লেনেশ্যন এছামিছ লেংগুৱেজত পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব